এক সুস্থ সবল শিশু জন্ম দিয়াটো সকলো মাতৃৰে কামনা আৰু এই ইচ্ছা পূৰণ কৰিবৰ বাবে প্ৰতিগৰাকী মাতৃয়ে পুষ্টিকৰ আহাৰ গ্ৰহণ কৰাটো অতি জৰুৰী। গৰ্ভৱতী মহিলাই কি কি খাব আৰু কি কি নাখাব এই বিষয়ক লৈ দুমোজাত পৰা দেখা যায়। গতিকে আমি গৰ্ভৱতী মহিলাই কেনেধৰণৰ খাদ্য খাব আৰু কেনেধৰণৰ খাদ্য এভইড কৰিব এই বিষয়ে আলোচনা কৰিম। এতিয়াও যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে স্বাস্থ্য সম্পৰ্কীয় ভিডিঅ'সমূহ পোনপটীয়াকৈ পাবৰ বাবে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু বেল আইকনটো হিট কৰিবলৈ নাপাহৰিব, তেতিয়াহে আপোনালোকে স্বাস্থ্য সম্পৰ্কীয় ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকিবলৈ সক্ষম হ'ব। এতিয়া আহোঁ গৰ্ভৱতী মহিলাই কি কি খাব। গৰ্ভাৱস্থাত মাতৃয়ে খোৱা আহাৰৰ পৰাই গৰ্ভস্থ সন্তানৰ শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধন হয়। গতিকে গৰ্ভৱতী মহিলাই এনেকুৱা আহাৰ খাব লাগে যি গৰ্ভস্থ সন্তানক সম্পূৰ্ণ পৰিপুষ্টি যোগান ধৰে। সাধাৰণতে এগৰাকী মহিলাক দৈনিক 2100 কেলৰি প্ৰয়োজন হয়, কিন্তু এগৰাকী গৰ্ভৱতী মহিলাক আহাৰত 300 কেলৰি অতিৰিক্ত প্ৰয়োজন হয়। অৰ্থাৎ এগৰাকী গৰ্ভৱতী মহিলাই প্ৰতিদিনে 2400 কেলৰি খাদ্য খাব লাগে। গৰ্ভাৱস্থাত এগৰাকী মহিলাই আইৰণ, ফলিক এচিড, ভিটামিন ডি যুক্ত আহাৰ উপযুক্ত পৰিমাণে খাব লাগে, যিটো শিশুৰ বিকাশত সম্পূৰ্ণ সহায়ক হয়। আহক এতিয়া আমি জানো গৰ্ভৱতী মহিলাই কি কি খাদ্য খাব লাগে। সৰ্বপ্ৰথম প্ৰটিন। গৰ্ভৱতী মহিলাই প্ৰতিদিন 60-70 গ্ৰাম প্ৰটিনযুক্ত খাদ্য খাব লাগে। গৰ্ভাশয়, স্তন আৰু গৰ্ভৰ বিকাশ আৰু বৃদ্ধিৰ বাবে প্ৰটিনে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। শেষৰ 6 মাহত প্ৰায় 20 কিলোগ্ৰাম প্ৰটিনৰ প্ৰয়োজন হয়। প্ৰটিনযুক্ত আহাৰৰ ভিতৰত গাখীৰ আৰু গাখীৰৰ পৰা তৈয়াৰী খাদ্য, পনীৰ, পায়স, কাজু বাদাম, দাইল, মাছ, মাংস, কণী আদি। কেলছিয়াম। গৰ্ভৱতী মহিলাক দিনে 1500-1600 মিলিগ্ৰাম কেলছিয়ামৰ প্ৰয়োজন হয়। গৰ্ভৱতী মহিলা আৰু গৰ্ভস্থ সন্তান সুস্থ আৰু মজবুত হাৰ্দিৰ বাবে কেলছিয়ামৰ প্ৰয়োজনীয়তা অপৰিসীম। কেলছিয়ামযুক্ত আহাৰৰ ভিতৰত গাখীৰ আৰু গাখীৰৰ পৰা তৈয়াৰী খাদ্য সামগ্ৰী, মাখন, চীজ, ক্ৰীম, দৈ, মেথি, বিট, আঙুৰ, তৰমুজ আদি। ফলিক এচিড। গৰ্ভৱতী মহিলাক প্ৰথম 3 মাহত প্ৰতিদিনে 4 mg ফলিক এচিডৰ প্ৰয়োজন হয়। দ্বিতীয় আৰু তৃতীয় মাহৰ পৰা প্ৰতিদিনে 6 mg ফলিক এচিডৰ প্ৰয়োজন হয়। পৰ্যাপ্ত পৰিমাণে ফলিক এচিড ল'লে জন্মদোষ আৰু গৰ্ভপাত হোৱাৰ পৰা ৰক্ষা পৰিব পাৰি। লগতে গৰ্ভপাতৰ সময়ত হোৱা বমি বমি ভাৱৰ পৰাও ৰক্ষা পৰে। যেতিয়া এগৰাকী মহিলা গৰ্ভধাৰণৰ বাবে প্ৰস্তুত হয় তেতিয়াৰে পৰা ফলিক এচিড সেৱন কৰিবলৈ আৰম্ভ কৰিব লাগে। ফলিক এচিডযুক্ত আহাৰ হ'ল দালি, ৰাজমাহ, পালেং, মটৰ, মাকৈ, ভেন্দি, চয়াবিন, কাবেলি বুট, ষ্ট্ৰবেৰী, কল, কমলা, আপেল, ব্ৰেড আদি। পালেং শাকৰ দৰে সেউজীয়া শাক পাচলিও ফলিক এচিডৰ ভাল সমাহাৰ। এক সমীক্ষাত দেখা গৈছে যিসকল মহিলাই গৰ্ভাৱস্থাৰ 4 মাহৰ আগৰে পৰাই ফলিক এচিড নিৰ্দিষ্ট পৰিমাণে গ্ৰহণ কৰিছে তেনে মহিলাই জন্ম দিয়া শিশুৰ মানসিকতা বিকাশ হোৱা দেখা গৈছে। পানী। গৰ্ভৱতী মহিলাই শৰীৰৰ প্ৰয়োজনীয় পানীৰ চাহিদা পূৰণ কৰিবৰ বাবে প্ৰতিদিনে কমেও 3 লিটাৰ পানী খাব লাগে, নতুবা 10-12 গিলাচ পানী খোৱাটো আৱশ্যক। গৰমৰ দিনত 12-14 গিলাচ খাব লাগে। এটা কথা সদায় মনত ৰাখিব, বিশুদ্ধ পানীহে সেৱন কৰিব, নহ'লে সন্তানৰ ক্ষতি হ'ব পাৰে। বাহিৰত খোৱাৰ সময়ত সদায় লগত বিশুদ্ধ খোৱা পানী ল'বলৈ নাপাহৰিব। বিশ্বাসযোগ্য বটলিং পানীহে পান কৰিব। পানীৰ প্ৰতিটো টোপাল আপোনাৰ গৰ্ভাৱস্থাক সুস্থ আৰু সুৰক্ষিত ৰখাৰ সহায়ক হয়। ভিটামিন। গৰ্ভাৱস্থাৰ সময়ত ভিটামিনৰ প্ৰয়োজনীয়তা বাঢ়ি যায়। খোৱা খাদ্য এনেকুৱা হ'ব লাগে যে অধিকৰ পৰা অধিক কেলৰি আৰু উচিত মাত্ৰাত প্ৰটিনৰ লগতে ভিটামিনৰো অভাৱ পূৰণ কৰিব পাৰে। সেউজীয়া শাক পাচলি, গাখীৰ আদিৰ পৰা ভিটামিনৰ অভাৱ পূৰণ হয়। আয়োডিন। গৰ্ভৱতী মহিলাক প্ৰতিদিনে 200-220 মাইক্ৰগ্ৰাম আয়োডিনৰ প্ৰয়োজন হয়। আয়োডিন শিশু মস্তিষ্কৰ বিকাশৰ বাবে খুবেই প্ৰয়োজন। আয়োডিনৰ অভাৱত শিশুৰ মানসিক ৰোগ, ওজন বৃদ্ধি আৰু মহিলা গৰ্ভপাতৰ বিভিন্ন সমস্যাৰ সৃষ্টি হ'ব পাৰে। গৰ্ভৱতী মহিলাই ডাক্তৰৰ পৰামৰ্শ অনুসৰি থাইৰয়ড প্ৰফাইল পৰীক্ষা কৰাব লাগে। আয়োডিনৰ প্ৰাকৃতিক উপাদানবোৰ দালি, খীৰ, কণী, মাছ আদি। খাদ্যত আয়োডিনযুক্ত নিমখ প্ৰয়োগ আয়োডিনৰ অভাৱ পূৰণ কৰাৰ এটা ভাল উপায়। জিংক। গৰ্ভৱতী মহিলাৰ বাবে প্ৰতিদিনে 15-20 মিলিগ্ৰাম জিংক আৱশ্যক হয়। ইয়াৰ অভাৱত ভোক নালাগে, শাৰীৰিক বিকাশ বন্ধ হৈ যাব পাৰে। পৰ্যাপ্ত পৰিমাণে শৰীৰত জিংকৰ মাত্ৰা পূৰণ কৰিবৰ বাবে সেউজীয়া শাক পাচলি আৰু মাল্টিভিটামিনৰ পৰিপূৰক ল'ব পাৰে। বহু মহিলাই গৰ্ভাৱস্থাত দুমোজাত পৰে, নন ভেজ খাবনে নাখাব ইত্যাদি। যদি আপোনাৰ নন ভেজ খোৱাৰ বাবে কোনো সমস্যা নহয় তেনেহ'লে আপোনাৰ লগতে গৰ্ভস্থ সন্তানৰ বাবেও নন ভেজ খোৱাটো উপকাৰী হ'ব। যদি আপোনাৰ শৰীৰত আয়োডিনৰ পৰিমাণ পৰ্যাপ্ত পৰিমাণে থাকে তেনেহ'লে নন ভেজৰ প্ৰয়োগ 10-12 সপ্তাহৰ পৰা কৰিব পাৰে। নন ভেজৰ ভিতৰত মাছ খোৱাটোৱেই সকলোতকৈ সুবিধাজনক হ'ব। নন ভেজ খাদ্যত ওমেগা 3 ফেটি এচিড পৰ্যাপ্ত পৰিমাণে পোৱা যায়।
আৰু ই গৰ্ভস্থ সন্তানৰ বাবে বহু উপকাৰী। গৰ্ভৱতী মহিলাই নিয়মিত পুষ্টিকৰ খাদ্য খাব লাগে, প্ৰতি 4 ঘণ্টাৰ মূৰে মূৰে খাদ্য খাব লাগে, কিয়নো আপোনাৰ ভোক নালাগিবও পাৰে, হয়তো গৰ্ভস্থ সন্তানৰ ভোক লাগিব পাৰে। খোৱা খাদ্য কম পৰিমাণে খাব লাগে, গাখীৰ পাক নকৰাকৈ খাব নালাগে, মদ্যপান ধূম্ৰপান একেবাৰে কৰিব নালাগে, চাহ কফি যিমান পাৰে কমাই খাব। প্ৰতিদিন 200 মিলিগ্ৰামতকৈ বেছি কেফেইন লোৱা মহিলাৰ গৰ্ভপাত বা কম ওজনৰ শিশু জন্ম হোৱাৰ সম্ভাৱনা বৃদ্ধি হয়। গৰ্ভৱতী মহিলাই গৰম মছলাযুক্ত বস্তু খাব নালাগে। এনিমিয়াৰ পৰা ৰক্ষা পাবৰ বাবে বইল আঞ্জা, সেউজীয়া পাচলি, গুড়, বইল মাংস আদি খাব লাগে। পূৰ্ণ গৰ্ভ অৱস্থাত মহিলাৰ ওজন 10-12 কেজি বৃদ্ধি হ'ব লাগে। গৰ্ভাৱস্থাত উপবাসে থাকিব নালাগে। গৰ্ভৱতী মহিলাই ভেজিটেবল চুপ আৰু জুচ ল'ব লাগে। ফাষ্টফুডৰ দোকানত পোৱা যিকোনো খাদ্য যত দূৰ সম্ভৱ এৰাই চলিব লাগে। বেছি তৈলাক্ত খাদ্য, বেছি টেঙা, বেছি জ্বলা আৰু মছলাযুক্ত খাদ্য খাব নালাগে। ডাক্তৰৰ পৰামৰ্শ অনুসৰি ভিটামিন আৰু আইৰণৰ টেবলেট নিয়মিত ল'ব লাগে। গৰ্ভাৱস্থাত শিশুৰ মস্তিষ্কৰ কোশিকাসমূহ অক্সিজেন যোগান ধৰাত ই সহায়ক হয়। গৰ্ভ অৱস্থাৰ জটিলতা দূৰ কৰাৰ বাবে নাৰিকল খোৱাটো সহায়ক হ'ব পাৰে। নাৰিকল খালে বহু ৰোগৰ পৰা ৰক্ষা পাব পাৰি। নাৰিকলৰ পানী গৰ্ভৱতী মহিলাৰ বাবে বহু লাভদায়ক। মানুহৰ মাজত এটা ভুল ধাৰণা আছে যে গৰ্ভৱতী মহিলাই নাৰিকলৰ পানী খাব নালাগে। আহক আমি জানো গৰ্ভৱতী মহিলাই নাৰিকল কিয় খাব লাগে। গৰ্ভাৱস্থাত মহিলাই বহু সমস্যাৰ সন্মুখীন হ'ব লগা হয়, গতিকে নাৰিকল খালে মহিলাৰ হৰ্মিছাৰ পৰা বাচি থাকিব পাৰে। নাৰিকল গৰ্ভৱতী মহিলাৰ বাবে বহু উপকাৰী হয়, কিয়নো নাৰিকল গৰ্ভৱতী মহিলা আৰু গৰ্ভস্থ সন্তানক পৰিপুষ্টি দিব পৰা উপাদানেৰে সমৃদ্ধ। নাৰিকল কলেষ্টৰেল শূন্য, লগতে নাৰিকল খালে HDL কলেষ্টৰেল সঠিক মাত্ৰাত থকাটো সহায়ক হয়। নাৰিকলৰ পানী গৰ্ভৱতী মহিলাৰ কলেষ্টৰেল নিয়ন্ত্ৰণ কৰাত সহায় কৰে। গৰ্ভাৱস্থাত মহিলা দুৰ্বল আৰু ডিহাইড্ৰেশ্যনৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয় আৰু নাৰিকল খালে এই সমস্যা দূৰ হোৱাত সহায়ক হয়। যদি গৰ্ভৱতী মহিলাই প্ৰাকৃতিক নিমখ খাব বিচাৰে, তেতিয়া নাৰিকলত প্ৰাকৃতিক নিমখ থাকে। নাৰিকল সেৱনৰ দ্বাৰা ইমিউন' চিষ্টেম শক্তিশালী কৰিব পৰা যায় আৰু গৰ্ভাৱস্থাৰ সময়ত ইনফেকশ্যন, ফ্লু আদি সমস্যাৰ পৰা ৰক্ষা পাব পাৰি। সাধাৰণতে নাৰিকলত এণ্টি অক্সিডেণ্ট, এণ্টিবেক্টেৰিয়েল, এণ্টিফাংগেল আৰু এণ্টিফ্লু উপাদান পোৱা যায়। ই গৰ্ভৱতী মহিলাক বিভিন্ন সমস্যাৰ পৰা সকাহ দিব পাৰে। গৰ্ভাৱস্থাৰ সময়ত পাচন তন্ত্ৰক শক্তিশালী কৰা আৰু পেটৰ সমস্যাৰ পৰা ৰক্ষা পাবৰ বাবে নাৰিকল খাব লাগে। ইয়াৰ উপৰিও নাৰিকল সেৱনৰ দ্বাৰা কোষ্ঠকাঠিন্য সমস্যাৰ পৰাও বাচিব পৰা যায়। সাধাৰণতে গৰ্ভাৱস্থাত বহু মহিলাই ইউৰিনেৰী ট্ৰেক ইনফেকশ্যনৰ দ্বাৰা পীড়িত হোৱা দেখা যায়। নাৰিকল সেৱনৰ দ্বাৰা এই সমস্যাৰ পৰা কিছু পৰিমাণে বাচিব পৰা যায়। নাৰিকলৰ পানী খালে পচাবৰ সমস্যাৰ পৰাও মুক্ত হ'ব পাৰি। গৰ্ভাৱস্থাৰ সময়ত বিভিন্ন ধৰণৰ ঔষধ সেৱনৰ পৰা হোৱা পাৰ্শ্বক্ৰিয়াৰ পৰাও নাৰিকলৰ পানী সেৱন কৰিলে ৰক্ষা পোৱা সম্ভাৱনা থাকে। গৰ্ভাৱস্থাৰ সময়ত অতিৰিক্ত ওজন কমাবৰ বাবেও নাৰিকল খোৱাটো অতি আৱশ্যক। যদি আপুনি গৰ্ভৱতী, তেনে সঠিক পৰিমাণে ভিটামিনযুক্ত খাদ্য গ্ৰহণ কৰক আৰু সুস্থ সবল সন্তানৰ মাতৃ হোৱাৰ গৌৰৱ অৰ্জন কৰক। জ্ঞাপন কৰিছোঁ মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে। আশা কৰোঁ মোৰ এই ভিডিঅ'টোৱে আপোনালোকক নিশ্চয় উপকৃত কৰিব। যদি মোৰ এই ভিডিঅ'টো আপোনালোকক অলপো উপকৃত কৰিছে বুলি ভাবে, তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইকটো কৰিবই। এই ভিডিঅ'টো বন্ধুবৰ্গ, আত্মীয় স্বজনৰ লগত হোৱাটছআপ, ফেচবুক আদিত শ্বেয়াৰ কৰিব। আপোনালোকক স্বাস্থ্য সম্পৰ্কে সজাগ আৰু সচেতন কৰি সুস্বাস্থ্য গৰাকী কৰাটোৱে আমাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য। আশা কৰোঁ আমাৰ লক্ষ্য আৰু উদ্দেশ্য সফল কৰাত আপোনালোকে নিশ্চয় সহযোগিতা আগবঢ়াব। আটাইলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম।